জায়গা মজা জায়গা না চাওক গাইছ আমি ফুৰিব আহিছোঁ ক'ত এই তাতে এখন গাইছ সাঁকো এখন আছে এইটো ই মানে আজি 7 দিন 3 ৰাতি মানে হেৰিতে আছিল কি বুলি কয় বেডত প্ৰেগনেণ্ট হৈছিল মানে বহুত দিন মূৰত এটা মানে মাছ আছে গাইছ কি ধুনীয়া প্লেচ গাইছ নেচাৰেল ভিউত আছোঁ আজি এখন চাওকচোন এটা এখন গাইছ সাঁকো এখন আছে সাঁকো বুলি কয় নেকি সাঁকো আমি শাকত বল এতিয়া পঢ়িব লাগিলে কি ধুনীয়া বতাহ আহি আছে শাকতে বহ কিবা কয় নেকি আৰু কোনোবা গাইজ বতৰটো চাওকচোন কি মজা বতৰ দিছে একদম কলা হৈ গৈছে কলা হৈ গৈছে সিফালে এতিয়া আমি যাম গম পাইছোঁ বা জানছে দে ফটো মাষ্টাৰ এতিয়া ফটো তুলিব জানছি এই গাইছে এই ফটো মাৰছে কি ধুনীয়া ধুনীয়া মানে একেদিনাই আনিছোঁ আমি হয়নে আমি একেদিনাই আনিছোঁ গাইছে এতিয়া আমি মানে যাই আছোঁ এই বতৰটো চাওকচোন কি ধুনীয়া এতিয়া মানে এইফালে আগফালে যাম অলপ মানে পানী আছে পানীখিনি পাৰ হ'ব লাগিব আগত মানে বাইক থৈ আছোঁ আমি আগত বাইক থোৱা জেগা নাই দৰমহা হোৱা নাই বুলি আমি এতিয়া মানে যাই আছোঁ এই যিকেইটামান বাচ্ছা আছে একাউণ্টত লাগু নেকি গৈছে 50 টাকামান দে লাগে যদি বেলেগ মান দিছে ওপৰৰ মান দিছে আমি ইফালে পাৰ হম পানী বুঢ়া পানী ধাৰ গৈ আছে মোবাইলটো ধৰবি নেকি ভয় লাগে না পড়লি গাইছ মোবাইলটো থৈ লওঁ নহ'লে সেই মোবাইল গাইছ পাৰ কিবা আমি ঘৰত যাই আছোঁ গাইছ চ' গাইছ আমি আহি এতিয়া মানে এখন অলপ মানে গধূলি হৈ গ'ল কিন্তু ভিউজটো চাওকচোন গাইছ কি ধুনীয়া ভিউজ এই নমৰা গাইছ ফটো মাৰি আছে গাইছ এইকেইটা উৰি আছে এই গাখিনি এইকেইটা উৰি আছে গাইছ কিন্তু জাগাখিনি কিন্তু জীয়া বুলিও কয় আমি গাগিনী বুলি কওঁ মানে অলপ আমি সোনকালেই যাব লাগিছে জাগাখিনিত সেইটো মেইন ৰাস্তা আৰু এইবিলাক ধান কি ধুনীয়া অলপ সোনকালে হ'লে কি ধুনীয়া ফটো মাৰিব পাৰিলে হয় ন গাইছ আকাশখন চাওকচোন কি এটা মানে হৈছে চ' গাইছ এতিয়া আমি ইয়াৰ পৰা যাম বহুত টাইম থাকিলোঁ মানে ঘূৰিলোঁ মানে ঘূৰি লাষ্টত মানে এইখিনি জেগা পালোঁ অলপ মানে সোনকালে হ'লে মানে বহুত ভাল লাগিল হয় জাপ দিবি নেকি নেতে পানী আছে আৰু ধান এইবিলাক ধান না কি এইগিলা ধান নহয় ন ধান থাকো ধান গাইছ অলপ জংঘল হৈছে আছে ধানৰ খেতি আমাৰ চ' এতিয়া মানে আমি যাম ইয়াৰ পৰা গাইছ ঘৰলৈকে মানে আৰু আধা ৰাস্তাত ৰখিম গাইছ নৰখো মানে চুলি কাটিম বুলি কৈছে মই এতিয়া চা ই যদি চুলি কাটে না ই চুলি কাটিম বুলি কৈছে গাইছ এই চা চুলি কেইডাল গাইছ চুলিখিনি মানে এই চা গাইছ চুলিখিনি মানে দীঘল হৈছে চাওঁ অকণি আছে চুলিখিনি দীঘল হৈছে কিন্তু চুলি কাটাৰ কাৰণে ৰখিলে মানে বহুত টাইম মোৰ ঘৰ যাই পোৱাত মানে বহুত দেৰি হ'ব গাইছ চ' আমি চুলি কাটাৰ কাৰণে নৰখোঁ মই ই মানে এই কৰিছে গতিকে চুলি আমি কালি কাটিম ময়ো কাটিম কালি চুলি ইয়াৰ লাও মূলা কৰি দিম আজি গোটেই চুলি খুৰাই দিম এই গাইছ আমি এতিয়া ইয়াৰ পৰা যাওঁ মানে আধা ৰাস্তাত আৰু যদি পাৰোঁ মানে ভাল ভিউ দেখা পালে মানে তাতে ৰখিম আৰু এবাৰ চ' গাইছ বলক লেটছ গো গাইছ